Hello, Sato Satiokol, মই তোমালোকৰ হিৰামণি মেম আৰু ইতিমধ্যে চিনিয়ে পোৱা হৈছা আমি ক্লাস 12 ৰ আমি হেলো এলকেন আৰু হেলো এৰিন পঢ়ি আছিলো তোমালোকৰ পাৰ্ট 2 ৰ ফাৰ্স্ট চেপ্টাৰ আমি অৰ্গানিক কেমিষ্ট্ৰি স্টাৰ্ট কৰিছিলো ঠিক আছে তো বলা আমি পিছৰখিনি পঢ়িলো আৰু এতিয়ালৈকে বাকিখিনি নোটছ বনোৱা হ'লনে নাই জনাবাচোন লগতে মই কৈছিলো তোমালোকৰ নামটো জনাবলে আৰু কোন স্কুলত পঢ়া এইখিনি এতিয়ালৈকে জনোৱাই নাই তো মোৰ ডাউট হৈ গৈছে তোমালোকে বুজি পাইছানে নাই জনাবা দেই সো আমি পঢ়ি আছো হেলো এলকেনছ এণ্ড হেলো এৰিনছ আৰু আজি আমাৰ topic to hoise ami reactions last time ami last class reactions of ba preparation of haloalkanes porhisilu aru aji ami porhim properties of haloalkane and properties kenekwa physical properties ঠিক আছে তো নোটস বনাওতে প্ৰথমতে হেডিং দিবা যেটো তোমালকে এনসিটি বুক মই চাই থাকিব দিছো তাতে দেখিবা physical properties of haloalkane আৰু সেই পাৰ্টটো আমি এটা স্টাৰ্ট কৰিম physical property বুলি ক'লে সোৱা melting point and boiling point আহে মই যেখিনি বস্তু ইম্পৰ্টেন্ট হেখিনি দিছো এনে অনাহকতে সব কথা মই কৈ নাথাকো আৰু এক্সাম ওৰিয়েন্টেড পঢ়ি আছো যেটো তোমালোকক মই হেখিনি কথাই বেছি জোৰ দিম যিখিনি বস্তুৰ পৰা কোৱেশ্চন আহা সম্ভাৱনা বেছি থাকে তো সোৱা melting point and boiling point ৰ কথাৰ কাৰণে ন আমি সদায় জানিব লাগিব যে আমাক কিমানখিনি এনাৰ্জি লাগে এনাৰ্জি মানে যদি তুমি ধৰা টেম্পাৰেচাৰ বুলি ধৰিব পাৰা ঠিক আছে তো সদায় দেখিবা যে কাৰ্বনৰ সংখ্যা যিমানে কম হ'ব হিমানে আমাৰ মেল্টিং পইণ্ট বয়লিং পইণ্ট কি হ'ব লো হ'ব ডেফিনেটলি হ'ব ন এটা নিমখৰ দানা সৰু এটা দানা মেল্ট হওঁতে টাইম লাগিব নে মস্ত প্ৰকাণ্ড দানা এটা আমাৰ মেল্ট হওঁতে টাইম লাগিব ডেফিনেটলি আমাৰ সৰুটো আগতে মেল্ট হ'ব সেই কাৰণে কাৰ্বনৰ ক্ষেত্ৰতো তুমি যিমানে নাম্বাৰ অফ কাৰ্বন কম পাবা হিমানে তাক প্ৰথমতে তো তুমি ম্যাক্সিমাম গেছতে পাবা কাৰ্বন যদি তোমাৰ এটা আছে ধৰা মিথাইল ক্লোৰাইড আছে ইথাইল ক্লোৰাইড আছে এনেকে চাৰিটা মানলৈকে তুমি সদায় গ্যাসিয়াস ফৰ্মত পাবা এটো প্ৰতিটো চেপ্টাৰৰ কাৰণে একেই হ'ব আৰু যদি তাতকৈ অলপমান বেছি হয় তেতিয়ালে অলপমান লিকুইড ফৰ্মত পাবা পৰা আৰু তাতকৈ বেছি হেভি হলে হি সলিড ফৰ্মত থাকে এইটোৰ পৰা কোৱেশ্চন একো নুখুধে কোৱেশ্চন হুদিব কোনখিনি পৰা মেল্টিং পইণ্ট আৰু বয়লিং পইণ্টৰ ক্ষেত্ৰত মেল্টিং পইণ্ট আৰু বয়লিং পইণ্টৰো একেই কথা যিমানে নাম্বাৰ অফ কাৰ্বন আমাৰ বাঢ়ি যাব হিমানে তাৰ মেল্টিং পইণ্ট বা বয়লিং পইণ্ট হাই হৈ যাব যিমানে কমি যাব হিমানে তাৰ এইবিলাক কমি যাব এটা কথাটো হল যদিহে আমি চাও যে কৰবাত ক্লোৰো আছে তাৰ পাছত CH3Br আছে তাৰছত নহয় বলে CH3I আছে এনে কি হলে কি হ'ব তেতিয়ালে সদায় মনত ৰাখিবা সোৱা মেল্টিং পইণ্ট বা বয়লিং পইণ্টৰ ক্ষেত্ৰত চাব লাগে হিয়তৰ বনটো ব্ৰেক কৰাৰ কাৰণে কিমানখিনি আমাক এনাৰ্জি বা টেম্পাৰেচাৰ প্ৰয়োজন হৈছে তো এইখিনি ক্ষেত্ৰত যদি তুমি সোৱা কাৰ্বন আৰু ক্লোৰিন আছে ক্লোৰিনৰ আমাৰ কি হ'ব এটমিক মাসটো কম ব্ৰোমিনৰ আৰু অলপ বেছি হ'ব আয়োডিন বেছি হ'ব বিকজ আমাৰ হেভি হৈ গৈ আছে নাম্বাৰ অফ ইলেক্ট্ৰন বাঢ়ি গৈ আছে আমাৰ ডাউন দা গ্ৰুপ এটমিক নাম্বাৰ আমাৰ এটমিক নাম্বাৰটো ডাউন দা গ্ৰুপৰ লগত বাঢ়ি যোৱাৰ লগে লগে তাৰ কি হৈছে মাসটো বাঢ়ি যায় বা সাইজটো বাঢ়ি যায় যদি সাইজ বাঢ়ি যায় তেতিয়ালে কি হ'ব মেল্টিং পইণ্ট বয়লিং পইণ্ট ডেফিনেটলি হাই হৈ যাব তো এইটোৰ ক্ষেত্ৰত অৰ্ডাৰটো হৈ যাব এনেকুৱা ধৰণৰ ঠিক আছে তো এতিয়া কথা এটা কোৱেশ্চন এটা হুদিব পাৰে why is the boiling point of chlorides bromides and iodides are considerably higher than that of the hydrocarbons of comparable molecular mass তো ধৰি লোৱা তোমাক এটা কাৰ্বন চেইন দিছে ধৰা এইটো বিউটেন ঠিক আছে বিউটেন এটা লৈছো তাৰ পাছত আৰু এটা মই দেখাই দিলো যে এইটো এটা কাৰ্বন চেইন আছে লাষ্টত মানে তোমাৰ কি আছে ক্লোৰিন এটা আছে ধৰি লোৱা দেই এইটো মই জাস্ট এনে এটা এক্সাম্পল দিছো এটা আছে বিউটেন আৰু এটা হৈছে বিউটাইল ক্লোৰাইড কম্পাৰেবল মলিকুলাৰ মাস বুলি কৈছে যে মানে নাম্বাৰ অফ কাৰ্বন আমাৰ সেম আছে দুটাতে সেম আছে কেৱল ডিফাৰেন্স ইজ ইয়াতে এটা হাইড্ৰোজেন আছে আৰু এটা হাইড্ৰোজেনৰ ঠাইত ইয়াতে ক্লোৰিন এটা আছে ডিফাৰেন্স তোমাৰ হেইটোতে যে ইয়াতে এটা হাইড্ৰোজেন বেছিকে আছে কোটিকেটা তুলনাত আৰু এটা ইয়াতে হাইড্ৰোজেনৰ ঠাইত ক্লোৰিন এটা আছে তো ইহতৰ যদি তোমালোকে সোৱা তেতিয়া হলে ইয়াৰ বয়লিং পইণ্ট বা মেল্টিং পইণ্ট হাই পাবা কোৱেশ্চনটো দিছে why বুলি ক'লে ইয়াতে আমি মাইন্ড কৰিম যে একচুয়ালি কাৰ্বনৰ মাজত কি বন্ড থাকে কোভেলেন্ট বন্ড থাকে কিন্তু ডিউ টু দা প্ৰেজেন্স অফ ক্লোৰিন এটা ক্লোৰিন আহি গল ক্লোৰিন আহাৰ লাগিলে কি হৈ যাব ই বন্ডটো নিজৰ ফালে অকমান শিফট কৰি লব এট্ৰাক্ট কৰিব তো ই হ'ব ডেল্টা নেগেটিভ ই হ'ব ডেল্টা পজিটিভ ইয়াতে মানে এটা পজিটিভ পাৰ্ট এটা নেগেটিভ পাৰ্ট পাইছা হয়নে কিহৰ কাৰণে হেলোজেনটো প্ৰেজেন্ট থকা বাবে সেই কাৰণে আলটিমেটলি ইয়াতে কি হৈছে পোলাৰিটি ফৰ্ম হৈছে তো আমাৰ এনসাৰটো কি হ'ব ডিউ টু পোলাৰিটি ঠিক আছে ডিউ টু পোলাৰিটি কি হ'ব পোলাৰিটি হোৱা মানে পজিটিভ নেগেটিভ পাৰ্ট ফৰ্ম হোৱা মানে হিয়তৰ মাজত এট্ৰাকশনটো বহুত বেছি বাঢ়ি যাব আৰু যদি এট্ৰাকশনটো বাঢ়ি যায় হিয়তৰ বন্ডাল ব্ৰেক কৰাতে ইজি হ'ব নে টাফ হ'ব কোৱাচোন
তো ডেফিনেটলি যদি হিহঁতৰ এট্ৰাকচন বেছি হৈছে তেতিয়া হিহঁতৰ কি হ'ব বোন ষ্ট্ৰেংথটো বহুত বেছি বাঢ়ি যাব আৰু মানে মেল্টিং পইণ্ট আৰু বইলিং পইণ্ট হাই হৈ যাব এই কোৱেশ্চনটো তোমালোকৰ ইনটেক্সৰ কোৱেশ্চন খুব ইম্পৰ্টেন্ট কোৱেশ্চন তোমালোকে এনসাৰটো লিখিবা যদি নোৱাৰা মোক কবা মোৰ নোটছ কপি যিখন থাকিব তোমালোকক মই যিখন প্ৰভাইড কৰিম কিন্তু হেইটো অৱশ্যে তোমালোকে মোক এপ্ৰোচ কৰি মোক লগত কন্টাক্ট কৰিলে মই হেইটো দিম আৰু অতি শীঘ্ৰে মই তোমালোকক WhatsApp নম্বৰ এটা দিম যেটোত আমি যিখিনি ষ্টুডেন্টে মোৰ লগত ভালকে মানে জয়েন হ'ব খুজা তেতিয়ালে হেই সকলৰ মানে এটা WhatsApp গ্ৰুপ বনাই লম আৰু তাতে মই নোটছ বা গোটেইখিনি বস্তু মই তাতে প্ৰভাইড কৰিব পাৰিম মানে এটাকে এটা ক্লাছত এনেকে হোৱাইট বৰ্ডত এনেকে লিখি এনসাৰ কৰাটো সহজ নহয় কাৰণ তোমালোকে এতিয়া ক্লাছ 12 পালা আৰু এটাকে এনেকে কোৱেশ্চন আমি দি থাকিব নোৱাৰো ঠিক আছে কিন্তু মই প্ৰতিটো প্ৰশ্ন মই বুজাই কিন্তু দিম হেতু মনত ৰাখিবা হেহে তোমালোকে নোটছ কপি নিজাকে ডেফিনেটলি বনাবা এতিয়া আমি বুজি পালো ঠিক আছে বাৰু যে মেম হাইড্ৰকাৰ্বনৰ ক্ষেত্ৰত আৰু এটা যদি হেলোএলকেন থাকে সেই দুটা কম্পেয়াৰ কৰিলে ডেফিনেটলি আমাৰ হেলোএলকেনটো মেল্টিং পইণ্ট বা বইলিং পইণ্টটো হাই হ'ব এতিয়া কথাটো হ'ল যে ইয়াতে আৰু এটা কিন্তু আছে কি জানানে ধৰি লোৱা মই তোমাক একেবাৰে এক্সাম্পলৰ সৈতে বুজাই দি আছো এটো আছে বিউটাইল ক্লোৰাইড 1 নম্বৰ ঠিক আছে 2 নম্বৰটো আছে তোমালোকৰ ধৰা আইসোমাৰটো আছে ইয়াৰে এনেকে দিও এনেকুৱা এটা আছে হল আৰু এটা আছে ধৰি লোৱা ঠিক আছে এইটো আছে ধৰি লোৱা হল এটো প্ৰাইমাৰী এটো সেকেন্ডাৰী এটো টাৰচিয়াৰী এতিয়া কথাটো হল যে ম্যাম গোটেইকেটাটো বিউটাইলৰ লগতে ক্লোৰাইড আছে কিন্তু প্যাটাৰ্নটো বেলেগ আছে মানে আইসোমাৰ্স আছে এতিয়া হলে এনেকুৱা ক্ষেত্ৰত আমাৰ বইলিং পইণ্ট বা মেল্টিং পইণ্টৰ ডিফাৰেন্সটো কি হ'ব আৰু এইটো মই এজ এ ষ্টুডেন্ট সকল তোমালোকক কৈছো এইটো very important এটা কোৱেশ্চন not only for haloalkane and haloarenes এইটো চেপ্টাৰৰ কাৰণে অকল নহয় তোমালোকে গোটেইকেটা অৰ্গেনিক কেমিষ্ট্ৰি গোটেইকেটা চেপ্টাৰতে এই টপিকটো মানে আমাৰ আইসোমাৰ ৰিলেটেড আমাৰ আইসোমাৰ্সৰ ক্ষেত্ৰত বইলিং পইণ্ট বা মেল্টিং পইণ্ট আৰু মেল্টিং পইণ্টৰ কনসেপ্টটো তোমালোকৰ কোৱেশ্চন আহিব এটো very important লিখি লোৱা তো এটো কি হ'ব এৰে ইহতৰ বইলিং পইণ্ট অৰ্ডাৰটো উলিয়াব লাগে তো কি হ'ব কনসেপ্টটো কি হ'ব সদায় মনত ৰাখিবা টাৰচিয়াৰী less than secondary less than primary এই অৰ্ডাৰটো ফলো হ'ব টাৰচিয়াৰী বিলাক সদায় মেল্টিং পইণ্ট লো হ'ব সেকেন্ডাৰী তো তাতকৈ অলপ হাই হ'ব আৰু সবতকে হাইয়েস্ট হ'ব প্ৰাইমাৰী মানে মেম কেনেকে মনত ৰাখিম কিয় হ'ল এতিয়া চোৱা ছাত্ৰ ছাত্ৰী অকল চোৱা আমি ৰছী টানা খেল দেখিছা তোমালোকৰ কলেজ উইকত বা স্কুল উইকত তোমালোকে দেখিছা যে ৰছী টানা খেল হয় ৰছী টানা খেলত কি হয় যে দুফালে কেইটামান ষ্টুডেন্টে এডাল ৰছী ধৰি পেলাই পুৰা দুফালে টানি থাকে হয়নে দুফালে পুৰা টানি থাকিলে কি হ'ব যদি হে ষ্টুডেন্ট বিলাকে এনেকে লব ন একেলগে এনেকে ধৰিব এটা লাইনত ধৰিব সবে ৰছীডালত ধৰিব পুৰা একদম ফোৰ্স দিব তাৰ পাছত দেখিবা যে কোনোবা এটা সাইডে যদি এজন ক্যাপ্টেনজনে ক'লে যে তই ন মোৰ পেটত ধৰ ঠিক আছে তো মানে এটাই ধৰি আছে আৰু বেলেগটো ইটোৰ পেটত ধৰিছে মানে ব্ৰাঞ্চ হৈ গল তেতিয়া হলে কি হ'ব এৰিয়া অফ কন্টেক্ট তাৰ যেটো প্ৰেসাৰ হে পেটত ধৰা লৰাটোৰ বা ছোৱালীজনী যেটো প্ৰেসাৰটো থাকিব এই যেটো টানি আছে সেই প্ৰেসাৰটো ৰছীডালত পৰিব নে ফ্ৰেন্ডজনৰ তাতে পৰিব এনেকুৱা ক্ষেত্ৰত কি হ'ব আলটিমেটলি এটা ডাইৰেকশনত ফোৰ্সটো যোৱা নাই এটা ডাইৰেকশনত এনাৰ্জিটো পুশ হোৱা নাই সেই কাৰণে কি হ'ব হিহতৰ টিমটো হাৰি যাব কাৰণ এই ৰছীটনা খেলত সমান জোৰেৰে টানিব লাগিব ন পুল কৰিব লাগিব আৰু সেই বস্তুটো যেনেকে আমাৰ ব্ৰাঞ্চিংৰ ক্ষেত্ৰত এৰিয়া অফ কন্টেক্ট কমি যায় ঠিক তেনেদৰে ইয়াতেও কমি যায় ইয়াতে কি হৈছে চোৱা গোটেইকেটাৰ মাজতে কন্টেক্টটো নাই এটা যিমানে নাম্বাৰ অফ ব্ৰাঞ্চিং টু বাঢ়ি গৈছে হি এটা স্ফেয়াৰৰ নিচিনা হৈ গৈ আছে আৰু এৰিয়া অফ কন্টেক্ট মানে কি এইটোৰ মাজত ডাইৰেক্ট কিবা সম্পৰ্ক আছে নেকি নাই ই লিংক হৈ যাব ইয়াৰ লকে যদি ই যায় তেতিয়ালে ই আকৌ বাদ পৰি যাব এনেকে যদি সিধা যায় তেতিয়ালে এই দুটা বাদ পৰিব এনেকে যদি যায় এই দুটা বাদ পৰিব মানে আলটিমেটলি যিমানে নাম্বাৰ অফ ব্ৰাঞ্চিং বাঢ়ি যাব হিমানে তাৰ এৰিয়া অফ কন্টেক্ট ইটো আনটোৰ লগত সম্পৰ্কটো কমি যায় আৰু হি এটা কি হৈ যাব স্ফেয়াৰ টাইপৰ হৈ যাব মানে তাৰ সাৰফেস এৰিয়াটো কমি যাব ঠিক আছে সেই কাৰণে
এইটোৰ ক্ষেত্ৰত চোৱা এটা মাত্ৰ ব্ৰাঞ্চত হৈছে হেকাৰণে ইয়াতকৈ ইয়াৰ অলপমান বেছি কিন্তু ইয়াৰ ক্ষেত্ৰত প্ৰাইমাৰী ক্ষেত্ৰত দেখিছানে এটা লাইনত হিহতে এলাইন হৈ আছে মানে ইয়তৰ গোটেইখিনি ফোৰ্স এটো আনটোৰ লগত কানেকশনটো পুৰা ধুনিয়া কৈ আছে এৰিয়া অফ কন্টাক্ট ইটোৰ লগত ইটোৰ লগত ইটোৰ লগত ইটো ঠিক আছে এটা লাইনত এলাইন হৈছে মানে ইয়াৰে মেল্টিং পইণ্ট আৰু বয়লিং পইণ্ট সবতকে হাই হ'ব তাৰছত সেকেন্ডাৰী তাৰছত টাৰ্চিয়াৰী তো ইয়াতে আমি কি পইণ্ট পালো এক নম্বৰ পালো আমি area of contact tertiary কি হৈ যায় area of contact to কমি যায় decreases with branching যিমানে আমাৰ ব্ৰাঞ্চিং হ'ব এৰিয়া অফ কন্টাক্ট কমি যাব সেকেন্ড নাম্বাৰ পইণ্ট আমাৰ কি কলো ই এটা স্ফেয়াৰৰ নিচিনা হৈ যাব মানে কিমান উইথ ইনক্ৰিজিং ব্ৰাঞ্চিং স্ফেয়াৰৰ নিচিনা হৈ যাব আৰু থাৰ্ড নাম্বাৰটো হৈছে ইহতৰ সারফেস এৰিয়াটো ডিক্ৰিজ হৈ যাব আৰু সেই কাৰণে তোমাৰ কোৱেশ্চনটো যেনেকে হলে তেনেকে এই তিনিটা পইণ্ট হৈছে তাতৰ মেইন পইণ্ট এৰিয়া অফ কন্টাক্ট ডিক্ৰিজিং এৰিয়া অফ কন্টাক্ট উইথ দা ইনক্ৰিজিং অফ দা নাম্বাৰ increasing of the branching next hoise tomar sphere it will become like a sphere ঠিক আছে and where the surface area will be decreased with increasing branching ঠিক আছে তো এই তিনিটা পইণ্ট যদি তুমি লিখিব পাৰা তেতিয়া হলে তুমি গোটেই নাম্বাৰ 2 মাৰ্কস মান থাকে সেই 2 মাৰ্কস তুমি ধুনিয়াকে পাবা আৰু কেতিয়াবা কি কৰে ডাইৰেক্টলি এনেকে কিছুমান কম্পাউন্ড দি দিব আৰু তোমাক জাস্ট অৰ্ডাৰটো ফলো কৰিব দিব আৰু মেল্টিং পইণ্ট বা বয়লিং পইণ্টৰ আৰু তুমি তাতেও তুমি কনসেপ্টটো কিন্তু জানিব লাগিব তেতিয়া হে তোমাৰ এই কোৱেশ্চনটো আনসাৰ কৰাত শুদ্ধ হ'ব ঠিক আছে বাৰু নেক্সট টপিকটো চাও মেল্টিং পইণ্ট বয়লিং পইণ্ট জানিলো এতিয়া কথাটো হৈছে আমাৰ ডেনসিটি ডেনসিটিৰ ক্ষেত্ৰত আমাৰ মেল্টিং পইণ্ট বয়লিং পইণ্টৰ ক্ষেত্ৰত আৰু এটা আছে এৰোমেটিক ৰিঙৰ ক্ষেত্ৰতো এটা বস্তু চাবলগীয়া আছে মই হেতু বস্তু দি আছো ৰবা ধৰি লোৱা আমি অৰ্থো মেটা আৰু পেৰা পাইছিলো ন অৰ্থো মেটা পেৰাৰ ক্ষেত্ৰত ধৰি লোৱা এটা বেনজিন আছে আৰু বেনজিনটো ধৰা ইয়াতে এটা ক্লোৰিন আছে ইয়াতে এটা ক্লোৰিন আছে আকৌ এটা বেনজিন আছে ইয়াতে এটা ক্লোৰিন আছে ইয়াতে এটা ক্লোৰিন আছে আকৌ দেখিছা যে এটা বেনজিন আছে ইয়াতে এটা ক্লোৰিন আছে আৰু পেৰা গ্ৰুপত এটা ক্লোৰিন আছে এতিয়া মোক তোমালোকে কোৱা ইহত কেইটাৰ কোনটো সবতকে বেছি মেল্টিং পইণ্ট বা বয়লিং পইণ্ট কাৰ বেছি হাই হ'ব সো ইয়াতে কি কনসেপ্ট ফিল হয় মানে ফিট হয় পেৰাটো সবতকে বেছি হ'ব আৰু তাৰ পাছত এইটো মানে অৰ্ডাৰটো হ'ব এনেকুৱা পেৰা এইটো হৈছে অৰ্থো এইটো হৈছে মেটা এইটো হৈছে পেৰা কিয় হ'ব ইয়াতেও থাকে সিমেট্ৰিৰ কথা সিমেট্ৰি মানে কি চোৱা এই শেপটো দেখিছানে এটা সিমেট্ৰি মানে দেখা ধুনিয়া লাগিছে যে মানে এইফালেও যেনেকুৱা এইফালেও তেনেকুৱা মানে এনেকুৱা ধৰা এইটো এটা ৰাস্তা আছে আৰু এটা ৰাস্তা মই লৈ আছো ৰবা আৰু এটা ৰাস্তা চোৱা ৰাস্তাৰ দুটা এই দুটা ৰাস্তাৰ হয় আৰু এই দুটা এন্ড দুটা আমাৰ সিমেট্ৰি হয় তো আমি কি কৰিব পাৰো এনেকে জয়েন কৰি দিব পাৰো জয়েন কৰিলে কি হ'ব ইহতৰ এই যেটো বন্ড এই যেটো অ্যাট্ৰাকশন বা এই যেটো ফিটিং হৈছে এই ফিটিংটো আমি ব্ৰেক কৰাৰ কাৰণে আমাক এনাৰ্জি বেছি লাগিব কিন্তু চোৱাচোন বেক সাইডটো দেখিছা নাই বেক সাইডটো খকৰা মকৰা আছে এইটোৰো খকৰা মকৰা দুটাৰ শেপটো বেলেগ বেলেগ আমি ইহতক মিক্স কৰিব খুজিছো ইহতৰ নহয় কোনো ফালে মানে ভালকে ম্যাচিং নহয় ঠিক আছে তো ম্যাচিং যদি ভালকে নহয় হিয়তো বনটো বেছি ষ্ট্ৰংই নহল তো ইজিলি ব্ৰেকেবল ঠিক আছে ইজিলি ব্ৰেক কৰি দিব পাৰিম আমি ঠিক তেনেদৰে ইয়াৰ ক্ষেত্ৰত ই সিমেট্ৰিক্যালি মানে ই বেছি ফিট হ'ব হে কাৰণে তাৰ সবতকে হাইয়েস্ট হ'ব মেল্টিং পইণ্ট বয়লিং পইণ্ট কম্পেয়াৰেবলি ইয়াৰ অকমান তাতকে কম হ'ব কিন্তু ইয়াতকে বেছি হ'ব ইয়াৰ আৰু কি হ'ব এইখিনি পুৰা ভেকেন্ট টাইপৰে হৈ যাব ন আৰু এটা মিক্স কৰি দিলে হে কাৰণে ইয়াৰ সবতকে লোয়েস্ট হ'ব তো এইটো হৈছে মেল্টিং পইণ্ট এন্ড বয়লিং পইণ্টৰ অৰ্ডাৰ কাৰ ক্ষেত্ৰত এৰোমেটিকৰ ক্ষেত্ৰত এটা কথাটো হৈছে ডেনসিটি ডেনসিটিৰ কথা যদি আমি কওঁ ফার্স্ট অফ অল তো তোমাৰ ওয়াটাৰৰ লগত যদি ডেনসিটি চাও আমাৰ ডেনসিটিটো মেইনলি আমাৰ কিহৰ ওপৰত নিৰ্ভৰ কৰে আমাৰ মলিকুলাৰ মাছৰ ওপৰত ডিপেন্ড কৰিব যিমানে নাম্বাৰ অফ কাৰ্বন বা নাম্বাৰ অফ এলিমেন্টস বাঢ়ি যাব কিমানে তাৰ ওজনো বাঢ়ি যাব আৰু হিয়ত ডেনসো হৈ যাব মানে হিয়তৰ গাঢ়তাটো বেছি হৈ যাব আৰু সেই কাৰণে আমাৰ হেলোএলকেন হেলোএৰিন বিলাকৰ যদি সোৱা তেতিয়ালে কম্পেয়াৰেবলি ওয়াটাৰত কৈ হিয়তৰ ডেনসিটি সদায় হাইয়ে থাকিব আৰু যদি আমি দেখিছো যে হেলোজেনে লৈছো কিন্তু বেলেগ বেলেগ হেলোজেন লৈছো তেতিয়ালে আমাৰ কি হ'ব ফ্লোৰিন সবতকে লো ডেন্স হ'ব যদি মলিকুলাৰ মাছটো একে থাকে মানে কাৰ্বন যদি চাৰিটা আছে চাৰিটাই আছে সবৰে লগত কেৱল এটা আছে ফ্লোৰিন ক্লোৰিন ব্ৰোমিন আয়োডিন তেতিয়া হলো তোমাৰ সেম হ'ব যাৰ মলিকুলাৰ মাছ হাই
মানে আয়োডিনৰ সবতকে হাইয়েস্ট হ'ব ন তেতিয়ালে হি হ'ব তোমাৰ সবতকে বেছি ডেন্স তাৰ পাছত কম্পাৰেটিভলি কমি আহিব ফ্লোৰিনৰ বা ক্লোৰিনৰ যদি একেবাৰে মিনিমামটো যেটো আছে হেতু সবতকে লো হ'ব তো ছাত্ৰ ছাত্ৰীসকলে এইখিনি আছিল ফিজিক্যাল প্ৰপাৰ্টিজ অফ হ্যালোঅ্যালকেনছ আমি অলপ কৈ টপিক এটা লম ভিডিও বিলাকত কাৰণ বহুত দীঘল ভিডিও হলে বৰ্তমান তোমালোকেও হয়তো ইমান বেছি পঢ়িবলৈ ষ্টাৰ্টই কৰা নাই কাৰণ যদি ষ্টাৰ্ট কৰিছা যদি ভিডিওসমূহ চাইছা তেতিয়ালে কমেন্টত জনাবা মই উৎসাহিত হ'ম হয়নে কাৰণ তোমালোকক ফ্ৰী অফ কষ্ট দি আছো তাৰে কাৰণে কিবাটো এটা এনাৰ্জি লাগিব ন এতিয়া এনেকুৱা হলে বেলেগ কথা যে টিউচনত মই পঢ়াই আছো কোনোবা ষ্টুডেন্টে নপঢ়িলেও কথা নাই কাৰণ কিয় মই টকা পাই আছো তো পাব লগা বস্তুটো পাই আছো এ তোমালোকক যে মই পুৰা ফুল সিলেবাস পঢ়াই আছো টিউচনৰ দৰে মই ইয়াৰ বিনিময়ত কি পাইছো একো পোৱা নাই কিন্তু তোমালোকৰ যদি সাবস্ক্ৰিপচন এটা লোৱা মানে সাবস্ক্ৰাইব কৰা তোমালোকে যদি এটা লাইক কৰি পেলাই এটা কমেন্ট লিখা মেম বুজি পাইছো বা কিবা কিবি যি লিখা বা বুজি পোৱা নাই বুলি লিখিলেও কথা নাই মুঠতে কিবা লিখা ঠিক আছে তোমালোকে যদি কমিউনিকেট কৰা মোৰ এনেকুৱা লাগিব যে হয় মোৰ যেটো উদ্দেশ্য ফ্ৰী অফ কষ্ট কাৰোবাক সহায় কৰা কোনোবা নেডি ষ্টুডেন্টক মই অকমান যদি হেল্প কৰিব পাৰো সেইখিনি বস্তু মোৰ সাৰ্থক হ'ব যেন লাগিব আৰু তেতিয়া ময়ো উৎসাহিত হ'ম নতুন ভিডিও বনোৱাৰ বাবে তেন্তে ঠিক আছে বাৰু আজিলৈকে মাগিছো বিদায় এইখিনি টপিকলৈকে তোমালোকে নোটছটো বনোৱা এনসিইআৰটি বুকত চাবা ইনটেক্স কোৱেশ্চন এক্সাম্পল কোৱেশ্চন যি এইটো ৰিলেটেড আছে গোটেইখিনি চোৱা যেটো কোৱেশ্চন মোক নোৱাৰা সেইখিনি মোক কবা মই কেতিয়াবা বুকখনতো কিছুমান এনসাৰ্স কৰাই দিম দেখাই পেলাই ইনটেক্স আৰু এক্সাম্পলৰ তাতেও বুজাই দিম কেতিয়াবা ডাইৰেক্টলি ইয়াতে লিখি নাথাকি ঠিক আছে তো তেনেহলে সকলোবোৰ ভিডিওৰ বাবে নিশ্চয়কৈ সাবস্ক্ৰাইব আৰু কমেন্ট কৰিবা ঠিক আছে লাইক কৰিবা শেয়াৰ কৰি দিবা ফ্ৰেণ্ডছৰ মাজত তেন্তে আকৌ নতুন টপিক লৈ নতুন টপিকটো আমাৰ কেমিক্যাল প্ৰপাৰ্টিজ হ'ব যত আমাৰ ৰিঅ্যাকশনছ এগেইন আহিব আমি সেইটো টপিকত ষ্টাৰ্ট কৰিম তেন্তে তেতিয়ালৈকে ভালকে থাকা আৰু বিহু উদযাপন কৰা থ্যাংক ইউ